গুড মর্নিং ফ্রম হাইলং এগেইন। আমি আকৌ হাইলং পালোহি, কালি ৰাতি থাকিলোঁ, পুৰা বৰষুণ তিতি তিতি আহিলোঁ, চ' একো ৰেকৰ্ড চেকৰ্ড কৰা নাই। আৰু সেইবোৰ আমাৰ কাপোৰ আছে, এইফালে বাইক, আমি এইটো গভৰ্ণমেণ্ট গেষ্ট হাউচ এটা পাইছোঁ, আৰু এতিয়া প্ৰায় 12টা বাজে, বৰষুণ দি আছিল, এই বৰষুণৰ ভাগেই আমি ওলাই দিওঁ। সেইবোৰ পেকিং কৰি আছে, আমি ওলাই দিম আৰু অলপ দেৰি পিছত। Day 4, এতিয়া মই আছোঁ হাইলুঙত। মই ট্ৰিপটো ষ্টাৰ্ট কৰি দিলোঁ, এতিয়া প্ৰায় 2টা বাজিলে, পুৰা 2টাই বাজিলে, ৰাতিপুৱাৰ পৰা বৰষুণ দি আছিলে। চ' মই ট্ৰিপটো ষ্টাৰ্ট কৰিব নোৱাৰিছিলোঁ, লগৰকেইটাও তাৰমানে হেৰি কৰা নাই, ওলাব মন কৰা নাই। এতিয়া বোলো ওলাই দিওঁ, এতিয়া ব'লা তেজুলৈকে, ৰাস্তাটো একো ঠিকান নাই, লেন্স লাইট চেন্স লাইট হ'ব পাৰে, আৰু বৰষুণ দি আছে ৰাতিপুৱাৰ পৰা, ৱাটাৰ ক্ৰছিংকেইটাও অকণমান দিগদাৰ হ'ব, ৱাটাৰ ক্ৰছিং আছে যথেষ্ট আজি। এইডোখৰত লেণ্ডশ্লাইড এৰিয়া নহয়, এই ৰাস্তাবোৰ বহল কৰাৰ কাৰণে এইবোৰ হিল কাটিছে, আৰু ৰাস্তাটো অলপ বহল কৰিছে, আৰু আজি নৈত পানীটোও বহুত, নৈত পানীও বহুত আছে। সেইবলে আজি সোনকালে অলপ মানে ঝৰঝৰাই গ'লেও আমি পানীটো কম দেখিছিলোঁ, এতিয়া কিন্তু বহুত পানী, ৰাতিপুৱাৰ পৰা বৰষুণ দি আছে কণ্টিনিউ, কালি ৰাতি বৰষুণ দিছে, গধূলিৰ পৰাই দি আছে একচুৱেলি। চ' মই ট্ৰিপটো ষ্টাৰ্ট কৰি দিলোঁ, লগৰকেইটাৰ কাৰণে ৰখি আছোঁ, 2 কিলোমিটাৰমান আহি, এটি ষ্টাৰ্ট নকৰে নকৰে, মই বোলো মই ওলাই দিওঁ ব'ল। চ' সেইটোৱে কথা, এতিয়া আজি কি হয়, এডভেঞ্চাৰ হয় নে কি হয়, বৰষুণ হ'লে বেছি ৰেকৰ্ডিং নকৰোঁ, কিন্তু ট্ৰিপটো মজা কৰিম। মই খোপাৰ পৰা প্ৰায় 8 কিলোমিটাৰমান আৰু আগবাঢ়ি দিলোঁ, কিমান ৰখি থাকিব এহেঁতি অহাই নাই, মই বহুত কমটি স্পীডত আহিছোঁ, এহেঁতি অলপ দৌৰাই মেলি আহিব, লগ পাই যাম। সিমান ধুনীয়া ভিউ এটা দেখি ৰখি দিলোঁ, নৈখনৰ পানীটো আজি অলপ বোকামূৰীয়া, মাটি গৈছে অলপ, বৰষুণ দিছিলে যিহেতু, কিন্তু তেতিয়াও আল্টিমেট ভিউ, পিছফালে ক্লাউড চক, এইফালে ক্লাউড, ডাৱৰখিনি মানে একদম পুৰা, যদি টাইম লেপ্স লগালোহেঁতেন মানে একদম ধুনীয়াকৈ গৈ থাকে, চাই ভাল লাগে। ৰৈছোঁ গৈছোঁ ৰৈছোঁ গৈছোঁ, মানে প্ৰত্যেকটো টাৰ্ণিঙতে আপোনাৰ ভিউ আছে একদম পুৰা বেলেগ বেলেগ ধুনীয়া ধুনীয়া ভিউ। চ' মই ইটো টাৰ্ণিঙত এবাৰ ৰখোঁ, ইটো টাৰ্ণিঙত এবাৰ ৰখোঁ, আৰু এইকেইটা আহিয়ে পোৱাহি নাই, মানে এহেঁতিও ৰখি ৰখি আহিছে চাগে, তেতিয়াও চিন্তা এটা হয় কিবা হৈছে, ল'ৰাকেইটা অহা নাই ইমান দেৰি, ৱাকি টকিটো মই আনিলোঁ, বাইকৰ চাউণ্ড শুনো, বেলেগ কোনোবাহে ওলাহি, এতিয়াও চাউণ্ড শুনিছোঁ, আহিছে চাগে, আহিলে আকৌ ধুম ধাম পাৰ হৈ যাব নহয়, পুৰা দবাই আহে এইকেইটা।
কেমেরা লৈ মোবাইল ভাই কইবি কেমেরা কইবি